আজি মই বনাম বুলি ভাবিছোঁ এটা চানা আৰু মগুৰ ধুনীয়া ৰেচিপি, আৰু আপোনালোককো ভাবিলোঁ দেখাওঁ বুলি। এইখিনি মই চানা আৰু মগুখিনি তিয়াই থৈছোঁ, আৰু এইফালে দেখিছেনে মই কি কি লৈছোঁ? বিলাহী লৈছোঁ, পিঁয়াজ, নৰসিংহ পাত, এইফালে জলকীয়া, শুকান জলকীয়া এটা, আৰু এইখিনি হৈছে ৰচুন আদা। আৰু এইখিনি পেষ্ট কৰিব লাগিব, আপোনালোকক দেখাই থাকিম ষ্টেপ ষ্টেপ ৱাইজ। আৰু এয়াই আজি মই ৰেচিপি বনাম বুলি ভাবিছোঁ, চাবচোন মোৰ ভিডিঅ'টো দেই। চানাখিনি প্ৰথমতে কুকাৰত দি কেইটামান চিটি মৰাই দিলোঁ, আৰু এয়া দেখিছেনে হৈ গ'ল, ধুনীয়াকৈ বইল হৈ গ'ল। তাৰপিছত মই বনাবলৈ ষ্টাৰ্ট কৰিলোঁ আৰু ধুনীয়াকৈ বইল হৈ গৈছে, দেখিছেনে। এখন কেৰাহী পাতিছোঁ, কেৰাহীত অলপ তেল দিছোঁ, তেলতে অকণমান পাঁচফোৰণ, জিৰা এনেকুৱাবিলাক দিছোঁ, তেজপাতাও দিছোঁ, শুকান জলকীয়া, এয়া দিছোঁ মই ৰচুন আদাৰ পেষ্ট, তাৰপিছত পিঁয়াজ দিছোঁ। গোটেইখিনি মিক্স কৰি এনেকৈ ভাঙিব লাগিব। নৰসিংহৰ পাত দিছোঁ টেষ্টৰ কাৰণে, বিৰাট ভাল লাগে। তাৰপিছত বিলাহীখিনি দি দিছোঁ, বিলাহীখিনি দিয়াৰ পিছত এনেকৈ লৰাই আছোঁ। এয়া হালধি দিছোঁ, জিৰা গুড়ি, অলপ ৰেড চিলি পাউডাৰ দিছোঁ, তাৰপিছত অকণমান নিমখ, গোটেইখিনি মিক্স কৰি পিনে ধনিয়া পাউডাৰো দিছোঁ। গোটেইখিনি মিক্স কৰি অকণমান ভাজি থাকিম। ভাজি হৈ যোৱাৰ পাছত আমি ধুনীয়াকৈ চানাখিনি দি দিম। হৈ গ'লে এয়া ভাজি ধুনীয়াকৈ, এতিয়া মই চানাখিনি দি দিছোঁ ওপৰত, বইল হোৱা চানাখিনি। এতিয়া অকণমান টাইম লৰাই থাকিব, লৰাই হোৱাৰ পাছত ধুনীয়াকৈ অকণমান ঢাকন দি সিজিবলৈ দিব। আৰু তাৰ পৰা অকণমান পানী দি দিব। এয়া দেখিছেনে পানী দি দিলোঁ, হ'লেই মোৰ চানাখিনি, অকণমান ঘিউ দিছোঁ একেবাৰে শেষত, আৰু ফাইনেলি ৰেডি হৈ গ'ল। আজি এয়াই আছিল মোৰ ৰেচিপি, এয়া দেখিছেনে, বেছি টাইম নালাগে, একদম চিম্পল ৰেচিপি হয়, আপোনালোকে ঘৰতে একদম কম সময়তে বনাব পাৰে, কোনোবা আলহী আহিলেও পটককৈ বনাই দিব পাৰি, আৰু বিৰাট টেষ্টি লাগিছিলে খাবলৈ। আৰু লগতে মই পনীৰ কেইপিচমানো এনেকৈ মাইক্ৰ'ৱেভত ফ্ৰাই কৰি লৈছোঁ। এয়াই আছিল আজিৰ ৰেচিপি, চাব।